এভৰিৱান কেনে খবৰ আপোনালোক আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু সুস্থ আছে ভালে কুশলে থকাটোকে বিচাৰিছোঁ আজি ৰাতিপুৱাৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আৰু এয়া ৰাতিপুৱা ৰ'দ ওলাইছে আৰু এয়া আহিছোঁ বাহিৰলৈ আৰু আমাৰ এখেতে কামত লাগি আছে কি কামত লাগি আছে এয়া আপোনালোকক মই বেক কেমেৰা কৰি দেখুৱাই দিছোঁ চাওক ৰঙৰ একদম টেমা চেমা উলিয়াই কৰি লৈছে আৰু এয়া এইফালে চাই দিয়ক একদম দাড়িকেইডালৰ ষ্টাইল চাওঁ দাড়িকেইডাল কাটি একদম মাজতে কেইডালমান ৰাখিছে এয়া বিছনা এখন উলিয়াই লৈছে বিছনাখন আগৰে আছিলে পুৰণা হৈছে বিছনাখন মানে ৰংবিলাক অলপ অলপ গৈছে গতিকে ভাবিছে ঘৰতে ৰংটো অকণ কৰি পেলাই নতুন কৰি দিওঁ এয়া গতিকে নতুন কৰি আছে আৰু এয়া চাগে এইফালটো হৈছে এটা ৰঙেই কৰি দিছে আৰু এতিয়া মই একেবাৰে আহি পাকঘৰ পালোহি আৰু এতিয়া 11টাই বাজিলে আৰু ৰাতিপুৱা ৰুটি চাহ খালে গতিকে ভাতটো এবাৰে খায় এতিয়া ঠাণ্ডা দিনত আৰু এতিয়া ভাতৰ ওচৰলৈ আহিলে ভাতত আজি মই বনাবলৈ লৈছোঁ মাগুৰ মাছৰ জোল থাম্বনেইলটো চাইতো আপোনালোকে গম পাইছে এয়া চাওক মাগুৰ মাছ টিঙত জিয়ন দিয়া হৈ আছে এনেকৈ ই ডাঙৰটো ল'ম এটাই বনাম শিঙি মাছ এটা আৰু মাগুৰ মাছ দুটা এনেকৈ জিয়ন দি থৈ দিছিলোঁ ইয়াৰ পৰা এতিয়া এটা বনাম চাওক ডাঙৰ চেকনি এখনত এনেদৰে মাছটো উলিয়াই ল'লোঁ এইটোকে আজি বনাম বুলি ভাবিছোঁ আৰু আজি মই মাছটো বনাম মচুৰ দালি আৰু অমিতাৰ লগত এয়া অমিতা কাটি লৈছোঁ আৰু এমুঠিমান এনেকৈ মচুৰ দালি লৈ লৈছোঁ এতিয়া মই দাইলখিনি এটা পতিলাত এনেকৈ সিজিবলৈ দিছোঁ আৰু ইয়াতে দি দিছোঁ এটা গোটাকৈ বিলাহীটো কাটিও দিব পাৰে কাটি দিলে দাইলটো পটককৈ নিসিজিব পাৰে গতিকে এনেকৈ গোটাকৈ দি দিছোঁ ইয়াতে দি দিছোঁ এচামুচ হালধি এচামুচ নিমখ এতিয়া এইখিনি সিজিবলৈ দিম আৰু নিমখটো আপোনালোকে সোৱাদ অনুসৰি দিব এয়া চাওক মাছটো মই কাটি আনিলোঁ আৰু এতিয়া অকণমান নিমখ দি পেলাই এনেকৈ মোহাৰি ধুই লৈছোঁ ইয়াৰ বিজলটো যোৱাই লৈছোঁ আৰু এয়া চাওক এনেকৈ নিমখ দি পেলাই ধুব লাগে মাছটোত লাগি থকা নিমখ পানীখিনিৰে ধুনীয়াকৈ মাছটো ধুই ল'লোঁ তাৰপিছত হালধি নিমখ সানি লৈছোঁ আৰু এটা কেৰাহী পাতি দিছোঁ কেৰাহীটোতে অলপমান তেল দি দিছোঁ দালিখিনি অলপমান উতলাৰ পিছতে যিটো ফেন উঠে ফেনটো এনেকৈ কাঢ়ি দিব লাগে কাঢ়ি থাকিব লাগে মাজে মাজে তেলখিনি গৰম হৈছে এতিয়া এপিচপিচকৈ মাছ দি যাম মাছখিনি এটা চাইড ফ্ৰাই হোৱাৰ পিছত অলপ সময়ৰ পিছত আকৌ এনেকৈ লুটিয়াই দিব লাগে ইটো চাইডটো ফ্ৰাই হোৱাকৈ আনটো চাইডটো অকণমান ফ্ৰাই কৰি লওঁ এয়া দুটা চাইড অলপ অলপ ফ্ৰাই হৈ গ'ল একেবাৰে কটকটীয়াকৈ ফ্ৰাই কৰি পেলোৱা নাই এতিয়া এইখিনি কাঢ়ি ল'ম এতিয়া মাছ ভজা তেলখিনিতে কেইটামান পাঁচফোৰণ ফুটাই লৈছোঁ পাঁচফোৰণকেইটা ফুটি অহাৰ পিছত এতিয়া দি দিছোঁ পিঁয়াজ এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ব লাগিব আৰু আনফালে যিখিনি দালি উতলি আছিল যে দাইলখিনি সেইখিনিও বন্ধ কৰি দিছোঁ গেছটো চাওক এইখিনিও হাফ বইল হৈয়ে গৈছে পিঁয়াজখিনি অকণমান ৰঙচুৱা হওঁতেই ইয়াতে আদা নহৰু থেতালি লোৱা দি দিছোঁ এতিয়া এইখিনিও কেঁচা গোন্ধটো যোৱালৈকে এনেকৈ ভাজি ল'ব লাগিব আৰু মই বেলেগ মছলা ব্যৱহাৰ নকৰোঁ এয়া চাওক পিঁয়াজখিনি অকণমান ৰঙচুৱা হৈছে মই বইল কৰি ৰখা দালি এনেকৈ এচামুচ দি দিছোঁ এচামুচ প্ৰথমতে দুচামুচমান এনেকৈ দি লৈছোঁ গোটেইখিনি একেবাৰতে প্ৰথমে দি দিব নালাগে নহ'লে দালি উতল কৰিব পাৰে দুচামুচ দি লোৱাৰ পিছত এতিয়া এনেকৈ ঢালি দিছোঁ লাহেকৈ চাওক দাইলখিনি ইয়াত দি দিলোঁ আৰু বিলাহীটো এতিয়া ভাঙি দিব পাৰে কাৰণ দাইলখিনি সিজিয়ে গ'ল যেতিয়া এতিয়া বিলাহীটো ইয়াতে ভাঙি দিছোঁ এতিয়া তৰকাৰীখিনি ধুনীয়াকৈ উতলিবলৈ দিম এয়া চাওক তৰকাৰীখিনি বকবককৈ উতলি আহিছে এতিয়া ভাজি ৰখা মাছকেইপিচ ইয়াতে দি দিছোঁ এবাৰ লৰাই দিছোঁ দিয়াৰ পিছত এতিয়া এইখিনি আকৌ প্ৰায় 10 মিনিটমান সময় উতলাব লাগিব তেতিয়া মাছৰ যিটো ৰস সেইটো দাইলখিনিলৈ গুচি যাব তেতিয়া তৰকাৰীখন খাবলৈ বহুতেই সোৱাদ লাগে তৰকাৰীখিনি উতলিবলৈ দিছোঁ আৰু এখন ঢাকনি এনেকৈ লগাই দিছোঁ উতলি থাকক এতিয়া এইখিনি গেছৰ ফ্লেমটো অকণমান ল' কৰি দিছোঁ আৰু এয়া আনফালে এটা বেঙেনা পুৰি ল'ম বুলি ভাবিছোঁ গেছতে পুৰিম গতিকে এইটো পুৰাৰ আগত এনেকৈ অকণমান ফুটাই ল'ব লাগে আনফালে গেছটো জ্বলাই পেলাই এখন জালি দি দিছোঁ আৰু এটা বেঙেনা ইয়াতে পুৰি ল'ম বেঙেনাটো পুৰাৰ আগত অকণমান পানী বা মিঠাতেল এনেকৈ সানি ল'ব লাগে তাৰপিছত অকণমান চাকুৰে ফুটাই ল'ব লাগে এনেকৈ বোলে তাৰপিছত বেঙেনা আমাৰ একদম পুৰি ৰেডি হৈ গ'ল তাৰপিছত আকৌ তেনেদৰে এটা বিলাহী পুৰি লৈছোঁ আনফালে চাওক ইয়াত 10 মিনিটৰ পিছত আমাৰ মাছৰ টুকুৰা একদম ৰেডি হৈ গ'ল
এইখিনি সময়তে আপোনালোকে নিমখটো চেক কৰি চাব যদি নিমখটো ঠিকে আছে তেনেহ'লে হৈ গ'ল আৰু যদি আপোনালোকে ধনিয়া পাত দিব বিচাৰে তেনেহ'লে ইয়াতে ধনিয়া পাত অকণ দি দিব লাগে ধনিয়া পাত দিলেও টেষ্টটো বেলেগ হৈ যায় আৰু ধনিয়া পাত যদি নিদিয়াকৈও ৰাখে তেনেহ'লেও টেষ্টটো বেলেগ হয় আমাৰ তৰকাৰীখনৰ নিমখটো ঠিকে আছে গতিকে মই এতিয়া গেছটো অফ কৰি দিছোঁ আমাৰ তৰকাৰী হৈ গ'ল চাওক বেঙেনাটো ধুনীয়াকৈ চাফা কৰি ল'লোঁ আৰু এনেকৈ মাছখিনি কাটি কাটি টুকুৰা টুকুৰকৈ লৈছোঁ যাতে মানে পোক চোক যদি থাকে তেনেহ'লে পোকটো দেখা পোৱা যায় গতিকে বেঙেনাটো চাফা কৰাৰ পিছত এনেকৈ পিচ পিচকৈ কাটি ল'ব লাগে সোৱাদ অনুসৰি নিমখ আৰু অকণমান মিঠাতেল আমাৰ বেঙেনা পিটিকা একদম ৰেডি হৈ গ'ল এতিয়া বিলাহী পিটিকা কৰিবলৈ লৈছোঁ বিলাহীটো মই পুৰি পেলাই এনেকৈ বাকলিটো গুচাই লৈছোঁ ধুই দি দিব আপোনালোকে পানী দি ধুই দিলে ইয়াৰ পুৰা ফ্লেভাৰটো নাইকিয়া হৈ যায় গোন্ধটো গতিকে এইটো বিলাহীটো এনেকৈ লৈ লৈছোঁ তাৰপিছত ইয়াতো তেনেকৈ একেদৰে পিঁয়াজ কেঁচা জলকীয়া আৰু আদা দি দিছোঁ তাৰপিছত সোৱাদ অনুসৰি নিমখ অকণমান মিঠাতেল তাৰপিছত এয়া বিলাহী পিটিকা হৈ গ'ল আৰু হাতেৰে পিটিকি দিছোঁ পিটিকাটো হাতেৰে পিটিকিলেহে পিটিকাটো মানে টেষ্টটো ভাল লাগে আৰু চামুচে পিটিকাতকৈ আমি প্ৰায় হাতেৰে পিটিকোঁ এনেদৰে পিটিকি লৈছোঁ আৰু ইয়াত মেইনটো হৈছে ধনিয়া পাত আমাৰ ধনিয়া পাত নাই কাৰণে দিয়া নাই আপোনালোকৰ যদি ধনিয়া পাত থাকে তেনেহ'লে দি ল'ব চাওক আমাৰ বিলাহী পিটিকাও একদম ৰেডি এয়া আমাৰ ভাত ৰেডি ভাত লগত আছে এয়া অমিতা দাইল আৰু মাগুৰ মাছৰ তৰকাৰী তাৰপিছত অকণমান বেঙেনা পিটিকা অকণমান বিলাহী পিটিকা আৰু লগত এটা কেঁচা জলকীয়া এয়া আজি আমাৰ দুপৰীয়া ভাত সাজ একদম ৰেডি হৈ গ'ল নহ'লে আমি এতিয়া ভাতকেইটা খাই লওঁ অলপ পিছত আপোনালোকক লগ পাই আছোঁ এভৰিৱান দুপৰীয়া ভাত পানী খোৱাৰ পিছত আৰু ভিডিঅ' কৰা নহ'লে এতিয়া বাজিছে সন্ধিয়া 5টা আৰু বিয়া এখন আছে গতিকে আমি গোটেইকেইটা ওলাইছোঁ বিয়ালৈ যাবলৈ এতিয়া ওলাই গৈ আহিলোঁ আৰু এখেতো আহিছে আৰু উজ্জ্বল আহিছে উজ্জ্বল এইফালে পিছত বহি আছে আৰু ইমানতে ভিডিঅ'টো সামৰি দিওঁ বুলি ভাবিছোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়াও ছাবস্ক্ৰাইব কৰি ল'ব তেনেহ'লে আজিলৈ আহোঁ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাই আছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত ধন্যবাদ